লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব? প্ৰদ্যুৎ বৰদলৈ নে ৰকিবুল হুছেইন? ৰাইজে যদি বিচাৰে, দলে যদি দিয়ে, আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু, মন্তব্য খোদ কংগ্ৰেছ বিধায়কগৰাকীৰ। শুকুৰবাৰে নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে কৈছিল, নগাঁৱত দলে দায়িত্ব দিলে নিশ্চিতভাৱে তেওঁ নিৰ্বাচন খেলিবলৈ সাজু। মই দলে দিলে মই ইয়াৰ পৰা মই খেলিম, কাৰণ মই এতিয়া নগঞা আৰু হাৰে হিমজুৱে এজন নগঞা হৈ আন্তৰিকতাৰে মই চেষ্টা কৰিছোঁ, কাম কৰিছোঁ, গতিকে মই নগাঁৱৰ পৰাই বিচাৰিম আৰু দলে সেই সিদ্ধান্ত ল'ব। সমষ্টি এটা, আসনৰ টিকট পাব কোনে? নগাঁও টিকেটক লৈ চলিছে নেকি লবি কেন্দ্ৰিক ৰাজনীতি? প্ৰদ্যুৎ বৰদলৈয়ে লবিৰ অস্তিত্ব অস্বীকাৰ কৰি ৰকিবুলক কৰিলে উচ্চ প্ৰশংসা। তেওঁৰ সঁচা কথা ক'বলগীয়া, নগাঁৱত বহুত অৰিহণা আছে তেওঁ, নগাঁৱৰ তেওঁ এজন অতি টল লিডাৰ তেওঁ, গতিকে মই নাভাবোঁ। আৰু তেওঁৰ একেবাৰে ঘাম চকুপানী কষ্টৰে সৈতে কংগ্ৰেছ দলৰ সংগঠনটো তেওঁ ইয়াত তৈয়াৰ কৰিছে, গতিকে তেওঁৰ স্বাভাৱিকতে তেওঁ এজন অতি ওখ আমাৰ এজন টল লিডাৰ আৰু এজন অতি কৰ্মঠ আৰু এজন খুব এজন খুব দক্ষ এজন সংগঠক, আমাৰ দলৰ এজন বৰ আটাইতকৈ দক্ষ সংগঠকবিলাকৰ ভিতৰত তেওঁ এজন, গতিকে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ অন্তৰ্কণ্ডল থকাৰ প্ৰশ্ন। কিন্তু ৰকিবুলে ক'লে, মই উঠিম বুলি ক'লে উঠিব নোৱাৰো, আমাৰ ইয়াত পদ্ধতি আছে, কংগ্ৰেছে সমীক্ষা চলাব, ৰাইজে কি কয়? নগাঁও সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব, ৰাইজেতো কৈছে তেনেধৰণৰ কথা বতৰাবিলাক, কিন্তু আমি চাই ল'ম। মইতো উঠিম বুলি ক'লে আৰু উঠিব নোৱাৰোঁ, কিন্তু মোৰ আমাৰ ইয়াতে পদ্ধতি আছে, আমাৰ ইয়াত পদ্ধতি আছে, কংগ্ৰেছৰ লোকসকলে প্ৰথমে কি কয়, তাৰপিছত এটা সমীক্ষা চলাব সাধাৰণ ৰাইজে কি কয়। প্ৰথমে আমাৰ মণ্ডল কংগ্ৰেছ, যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ, সেৱা দল আছে, আমাৰ ব্লক কংগ্ৰেছ আছে, জিলা কংগ্ৰেছ আছে, তাৰপিছত বৰ্তমানৰ যিটো ডিলিমিটেশ্যনৰ পিছত আমাৰ সমষ্টিবিলাক আছে, তাৰ বিধায়কসকল আছে। কংগ্ৰেছৰ ভাৰতজোৰো যাত্ৰাৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা অসমজোৰো যাত্ৰা আজি মৰিগাঁৱত অনুষ্ঠিত কৰা হয়। মৰিগাঁও জিলা কংগ্ৰেছ ভৱনৰ পৰা উলিয়াই চহৰৰ মাজেৰে সমদল কৰি মৰিগাঁও সদৰ বিহুতলিত এক সভা অনুষ্ঠিত কৰে কংগ্ৰেছ কৰ্মীসকলে। নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, বিধায়ক কমলক্ষ দেপুৰকায়স্থ, বিধায়িকা শিৱামণি বৰা, নুৰুল হুদা, আছিফ নজৰ, ৰকিবুল হুছেইনকে ধৰি ভালেসংখ্যক কংগ্ৰেছৰ নেতা উপস্থিত থাকে এই অসম জড়ো কাৰ্যসূচীত। পৱন জ্যোতি ডেকাৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ18 অসম, নৰ্থ ইষ্ট।